আপুনি চাই আছে খবর এট নিউজ 18। ইতিমধ্যে আমি আপোনাক জনাইছো যে অবশেষত নিৰ্বাপন হল বাগজানৰ তেলখাদৰ জুই। প্ৰায় 5.5 মাহৰ অন্তত বাগজান বাহিলৈ আহিল এই সুখবৰ। স্নেবিং ইউনিটৰ সহায়ত তেলখাদৰ জুই নিয়ন্ত্ৰণলৈ আনিবলৈ সক্ষম হৈছে। 5 নৱেম্বৰৰ পৰা স্নেবিং ইউনিটেৰে চলিছিল জুই নিৰ্বাপনৰ কাম। সুৰক্ষাৰ বাবে সম্প্ৰতি 24 ঘণ্টাই নিৰীক্ষণত ৰাখিব তেলখাদটো। আমাৰ তিনিচুকীয়াৰ সাংবাদিক উপাসনা গোস্বামীৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ। উপাসনা, প্রায় 5.5 মাহৰ সময় প্রয়োজন হল, অবশেষত আহিল এই ভাল খবর, যে অবশেষত নির্বাপন করা হয়েছে সেই বিধ্বংসী জয়কুড়া। কিন্তু এটা প্রশ্ন হয়, যিসমূহ প্রতিশ্রুতি দিয়া হয়েছিল ভুক্তভোগী লোকসকলক, সেই প্রতিশ্রুতিসমূহ কিমান দূর পালন করা হল? এতিয়া বৰ্তমান উপস্থিত আছো বাগজানত, আৰু বাগজানৰ বাবে আজি এক ভাল খবৰ, কিয়নো বাগজানবাসীৰ মনত আজি হাঁহি বিৰিঙিছে, তাৰ লগতে অইল ইণ্ডিয়াৰ সকলো লোকৰ মাজত, কিয়নো প্ৰায় 5.5 মাহ পিছত আজি বাগজানৰ যি জুই সেই নিৰ্বাপন কৰিবলৈ সক্ষম হৈছে অইল ইণ্ডিয়া। তাৰ লগতে আছে বিদেশী 8 জনীয়া এজন বিশেষজ্ঞৰ দল, তাৰ লগতে বৰ্ডাৰ পৰা অহা টীম। আজি 5 মাহ ধৰি তেওঁলোকে জুই চলাই আছিলে এই জুইকুৰা নিৰ্বাপন কৰিবলৈ, আৰু অৱশেষত বাগজান জুই নির্বাপন হল। আর এটা বর্তমান 24 ঘণ্টাৰ কারণে এটা নিরীক্ষণ থাকছে যে কেনে ধরনের পরিস্থিতি হয়তো পিছত প্রভাব এটা পেলাব পারে, কি পরিস্থিতি হব পারে, তার কিছু যান্ত্রিক বিজুতির হয়তো কিছু ঘটনা হব পারে, তার 24 ঘণ্টা নিরীক্ষণ রাখিছে সকলো উপস্থিত আছে। আৰু মই বৰ্তমান বাগজানত আছো, আৰু ইয়াৰ সমগ্র পৰিৱেশ মই নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকক মই অকণমান দেখাব বিচাৰিছো যে কেনে ধৰণৰ এক শান্ত পৰিৱেশ আজি বাগজানত বিৰাজ কৰিছে যি তেলঘাটত, কিয়নো ডাও ডাওকে জ্বলি আছিলে বাগজানৰ জুই আজি প্ৰায় 5 মাহ। কিন্তু 5 মাহৰ পিছত আজি কেনে ধৰণৰ শান্তিৰ পৰিৱেশ আমি ইয়াত জুইকুৰা বৰ্তমান নিৰ্বাপন হৈছে, আৰু এতিয়া বৰ্তমান ক'ব লাগিব যে সকলো মনত এক হাঁহি বিৰিঙিছে, আৰু যি ভুক্তভোগী পৰিয়ালসমূহৰ মনত তেওঁলোকৰ ভাল লাগি আজি তেওঁলোকে যিটো ইমান দিনে জ্বালা যন্ত্ৰণা ভুগি আছিল তাৰ এটা কথা কব লাগিব যে এই মুহূর্তত বর্তমান কব লাগিব যে ভুক্তভোগী পরিয়াল আছে তেওঁলোকে ক্ষতিপূরণ যেটা সরকারে বহুতো প্রতিশ্রুতি দিছিলে বা অইল ইন্ডিয়া লিমিটেডে, সেইখিনি প্রতিশ্রুতি তেওঁলোকে পূরণ করবনে নাই, সেয়া এটা বর্তমান প্রশ্ন হয়ে পড়ছে। আর মূল লগত বর্তমান বাগজানবাসীর রাইজ আছে, ভুক্তভোগী পরিয়াল আছে, তেওঁৰ পৰা জানিব বিচাৰিম কিছু কথা। দাদা আপুনি ফেলে আহিব, কি কব আজি যে সমগ্র পরিবেশ, যে শান্ত পরিবেশ ভাল লাগিছে সকলে মনত, আপনার মনত উৎসাহ আহিছে যে জুইকুৰা নিৰ্বাপন হল, কিন্তু আপনার ক্ষতিপূরণ কিমানখিনি পূরণ হৰি কৰিব অইল ইণ্ডিয়াই বা সরকারে, কি কব? হয়, কি কয়, 173 দিনৰ আচলতে যি এই বাগজান বিজিয়াৰ 5 নং লোকেশ্যনৰ এই যিকোৱা জুই, এই জুয়ে প্ৰচণ্ড এটা শব্দ, প্ৰচণ্ড ভূকম্পনৰ মাজত আমাক ছমাহ আমাক ৰাখিলে, আৰু যোৱাকালি অৰ্থাৎ 173 দিনৰ স্বস্তি নিশ্বাস পেলাই এই বাগজানৰ এই জুইকুৰা নিয়ন্ত্ৰণৰ ক্ষেত্ৰত যি কানাডিয়ান যি আঠগৰাকী বিশেষজ্ঞ দল তথা ONGC যি বৰ্ডাৰ টীম, লগতে অইল ইণ্ডিয়া যিসকল কৰ্মচাৰী। হয় উপাসনা, উপাসনা ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত আপোনাক, আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম। আৰু বাগজানবাসী এনেদৰে এই মুহূৰ্তত স্বস্তিৰ নিশ্বাস পেলাইছে, আৰু যি কানাডাৰ পৰা আহিছে 8 জনীয়া বিশেষজ্ঞৰ দল, তেওঁলোকৰ যি প্ৰচেষ্টা, তেওঁলোকৰ সেই প্ৰচেষ্টাক শলাগ লৈছে, আৰু অৱশেষত 5.5 মাহৰ অন্তত সেই জুইকুৰা নিৰ্বাপন কৰিবলৈ সক্ষম হৈছে। কিন্তু এতিয়াও অনিশ্চয়তা আঁতৰা নাই, যিকোনো মুহূৰ্তত যাতে আৰু কোনো বিপদ সংঘটিত নহয় তাৰ প্ৰতি সূক্ষ্ম দৃষ্টি ৰখা হৈছে, নিৰীক্ষণত ৰখা হৈছে, 24 ঘণ্টাই সেই স্থান নিৰীক্ষণত ৰখা হৈছে। এতিয়া প্ৰশ্ন উত্থাপিত হৈছে, যিসমূহ প্ৰতিশ্ৰুতি প্ৰদান কৰা হৈছিল ভুক্তভোগী লোকসকলক ক্ষতিপূৰণ আদায় দিয়াৰ, সেইসমূহ ক্ষতিপূৰণ তেওঁলোকে কেতিয়ালৈ লাভ কৰিব? যোৰহাট নগৰৰ মাজমজিয়াত বহিৰাজ্যৰ পৰা আলু পিঁয়াজকে ধৰি বিভিন্ন সামগ্ৰী কঢ়িয়াই অনা ট্ৰাকৰ পৰা এটা চক্ৰই অবৈধভাৱে ধন সংগ্ৰহ কৰি আহিছে। এই ধন অতি কৌশলেৰে আৰক্ষীৰ নামত সংগ্ৰহ কৰে দুষ্ট চক্ৰটোৱে। পূৰ্বে নগৰৰ পাইকাৰী ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ তথা বিভিন্ন গুদামসমূহত পোৱা ট্ৰাকৰ পৰা সামগ্ৰীসমূহ নমোৱাৰ সময়তে এই ধন সংগ্ৰহ কৰা হৈছিল, যদিও বৰ্তমান ব্যৱসায়িক প্ৰতিষ্ঠানসমূহৰ গাড়ীত এই ধন সংগ্ৰহ কৰা হয় বুলি জানিবলৈ দিছে ট্ৰাক চালকসকলে। গাড়ীসমূহত এই ট্ৰাকবোৰৰ পৰা শ্ৰমিকৰ মজুৰিকে ধৰি আনুষাংগিক ব্যয়সমূহৰ লগতে সংগ্ৰহ কৰা হয় এই ধন। একোখন ট্ৰাকৰ পৰা মুঠ 1600ৰ পৰা 2200 টকা পৰ্যন্ত সংগ্ৰহ কৰা হয়, য'ত অতিৰিক্ত
এন্ট্রি ফিজৰ টকাও যোগ হৈ থাকে বুলি জানিবলৈ দিছে ট্রাক চালকসকলে। জৰহাটতে এনেদৰে আন ঠাইতকৈ অধিক ধন পৰিশোধ কৰিবলগীয়া হয় বুলিও জানিবলৈ দিয়ে ট্রাক চালকসকলে। কিন্তু ব্যৱসায়িক প্ৰতিষ্ঠানসমূহে এনেদৰে অতিৰিক্ত ধন সংগ্ৰহ কৰাৰ কথাটো অস্বীকাৰ কৰিছে। আৰু এই বিষয়ত আমি বাতৰি সম্প্ৰচাৰ কৰিছোঁ আমাৰ জৰহাটৰ সাংবাদিক গৌতম বৰাই আমাক পোনপটীয়াকৈ জনাইছে এই খবৰ। জৰহাট নগৰৰ মাজমজিয়াত বহিৰাজ্যৰ পৰা আলু পিঁয়াজকে ধৰি বিভিন্ন সামগ্ৰী কঢ়িয়াই অনা ট্ৰাকৰ পৰা এটা চক্ৰই অবৈধভাৱে ধন সংগ্ৰহ কৰি আহিছে। এই ধন অতি কৌশলেৰে আৰক্ষী নামত সংগ্ৰহ কৰি আহিছে দুষ্ট চক্ৰটোৱে। পূৰ্বে নগৰৰ পাইকাৰী ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ তথা বিভিন্ন গুদামসমূহত পোৱা ট্ৰাকৰ পৰা সামগ্ৰীসমূহ নমোৱাৰ সময়তে এই ধন সংগ্ৰহ কৰা হৈছিল যদিও বৰ্তমান ব্যৱসায়িক প্ৰতিষ্ঠানসমূহৰ গাড়ীত এই ধন সংগ্ৰহ কৰা হয় বুলি জানিবলৈ দিয়ে ট্ৰাক চালকসকলে। पुलिस का नाम से देता है कि नहीं? कोई सभी एक जगह में ले लेता है, पहले से तैसे है यहाँ। पहले से? हाँ। अच्छा, और पुलिस डीटीओ का नाम से लेते हैं क्या? किस किस के नाम से लेते हैं वो एंट्री का? वो तो नहीं, हमको मालूम है, नहीं है। एक साथ में ले लेता है। हाँ। हम लोग दे देता है, अभी किस किस को देता है। अच्छा। हाँ। वो किस लिए लेते हैं, किस लिए लेते हैं? वो गोदी वोदी सब एक साथ में काट लेता है। अच्छा, और बताते क्या है वो लोग जो गाड़ी में पैसा? हम लोग कैसे कुछ नहीं बताता है, गोदी में काट लेता है बस। और ऐसे जो पार्किंग के लिए कितना लेते हैं? पार्किंग के लिए तो 200 लेता है। 200 लेते हैं। देखिए, हर गाड़ी वाला 2000 से 2200 रुपये तक काटता है। किस किस के हिसाब से काटता है? तो होता है, बताता है कि पुलिस है, ये है, और क्या बोलता है, डाला का खर्चा काटता है, मतलब टोटल मिला के काटता है। अच्छा। और क्या गौशाला का काटता है, मतलब टोटल 2000 से 2200 रुपये काटता है। हर गाड़ी का जब बाहर से जिला? हाँ, हर कहीं भी आप देखें। যোৰহাট নগৰত গুণ্ডাৰাজ, এই খবৰ আমি সম্প্ৰচাৰ কৰিছোঁ এইখিনি মুহূৰ্তত। আৰক্ষীৰ নামত ধন সংগ্ৰহ কৰিছে দুষ্ট চক্ৰই। অতি তাৎপৰ্যপূৰ্ণ বিষয় এয়াই যে ইয়াৰ পূৰ্বে আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যোৰহাট আৰক্ষীৰ নিৰ্লিপ্ততাৰ বা দুৰ্বলতাৰ সুযোগ গ্ৰহণ কৰি আহিছে এটা দুষ্ট চক্ৰই, আৰু এনে অপৰাধজনক কাৰ্যকলাপ বৃদ্ধি পাইছে যোৰহাটত শেহতীয়াকৈ। আৰু শেহতীয়াকৈ আৰক্ষীৰ নামত ধন সংগ্ৰহ কৰি আহিছে এটা দুষ্ট চক্ৰই। ট্ৰাক চালকসকলে স্পষ্ট অভিযোগ উত্থাপন কৰিছে, একোখন ট্ৰাকৰ পৰা 2000 টকা পৰ্যন্ত ধন সংগ্ৰহ কৰা হয়। ট্ৰাকবোৰৰ পৰা শ্ৰমিকৰ মজুৰিকে ধৰি আনুষাংগিক ব্যয়সমূহৰ লগতে সংগ্ৰহ কৰা হয় এই ধন। ইতিমধ্যে আমি জনাইছোঁ, একোখন ট্ৰাকৰ পৰা মুঠ 1600 টকাৰ পৰা 2200 টকা পৰ্যন্ত সংগ্ৰহ কৰা হয়, য'ত অতিৰিক্ত এণ্ট্ৰি ফিজৰ টকাও যোগ হৈ থাকে বুলি জানিবলৈ দিয়ে ট্ৰাক চালকসকলে। আৰু যোৰহাটতে এনেদৰে আন ঠাইতকৈ অধিক ধন পৰিশোধ কৰিবলগীয়া হয় বুলিও জানিবলৈ দিয়ে ট্ৰাক চালকসকলে। কিন্তু ব্যৱসায়িক প্ৰতিষ্ঠানসমূহে এনেদৰে অতিৰিক্ত ধন সংগ্ৰহ কৰাৰ কথাটো ইতিমধ্যেই অস্বীকাৰ কৰা হৈছে। কিন্তু কোন এই দুষ্ট চক্ৰ? বিৰতিলৈ যোৱাৰ পূৰ্বে আমি যোৰহাটৰ খবৰ জনাইছিলোঁ, মালবাহী ট্ৰাকৰ পৰা এটা দুষ্ট চক্ৰ আৰক্ষীৰ নামত ধন সংগ্ৰহ কৰি ব্যতিব্যস্ত কৰি আহিছে ট্ৰাক চালকসকলক। এই সন্দৰ্ভত আমি অধিক কথা পাতিবলৈ পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাৰ যোৰহাটৰ সাংবাদিক গৌতম বৰাখুতে। গৌতম, এই দুষ্ট চক্ৰটো কোন, কিয় চিনাক্ত কৰিব পৰা হোৱা নাই এতিয়াও, যিহেতু আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে যোৰহাট আৰক্ষীৰ দুৰ্বলতা বা নিষ্ক্ৰিয়তাৰ সুযোগ গ্ৰহণ কৰি অপৰাধজনিত ঘটনা বৃদ্ধি পাইছে যোৰহাটত? হয় নিশ্চয়কৈ জয়ন্ত, প্ৰায় এবছৰ পূৰ্বে আমি পোনপ্ৰথমবাৰৰ বাবে নিউজ এটিন অসম নৰ্থ ইষ্টে এই ঘটনা ফাইল কৰিছিলোঁ যে কেনেদৰে বহিৰাজ্যৰ পৰা সামগ্ৰী সৰবৰাহ কৰা ট্ৰাকসমূহৰ পৰা এটা দুষ্ট চক্ৰই এণ্ট্ৰি ফিজ হিচাপে অৰ্থাৎ DTO অফিচ আৰু আৰক্ষীক দিব লাগে বুলি এটা মোটা অংকৰ পইচা সংগ্ৰহ কৰি আছিলে, ধন সংগ্ৰহ কৰি আছিলে, প্ৰতিখন ট্ৰাকৰ পৰা 500 টকাকৈ তেতিয়া সংগ্ৰহ কৰিছিলে। আৰু সেই ঘটনা সবিস্তাৰে নিউজ এটিন অসম নৰ্থ ইষ্টে সম্প্ৰচাৰ হোৱাৰ পিছতে তদন্ত আৰম্ভ হৈছিলে, তাৰপিছতে এই প্ৰক্ৰিয়া বন্ধ হৈ গৈছিলে, তাৰপিছত আৰম্ভ হৈছিলে লকডাউন, আৰু বৰ্তমান আনলক আৰম্ভ হোৱাৰ পিছৰ পৰা পুনৰ এক বিশেষ কৌশলেৰে এই ধন সংগ্ৰহৰ ঘটনা অব্যাহত আছে বুলি আমি বিশেষ সূত্ৰে জানিব পাৰিছোঁ। আৰু এই সন্দৰ্ভত আমি অনুসন্ধান কৰোঁতে কেইবাগৰাকী ট্ৰাক চালকে আমাক জানিবলৈ দিছে যে তেওঁলোকে যিসমূহ ব্যৱসায় প্ৰতিষ্ঠানৰ গাড়ীত তেওঁলোকে ধনসমূহ জমা দিয়ে, অৰ্থাৎ তেওঁলোকৰ যি শ্ৰমিকৰ যি পাৰিশ্ৰমিক, ঠিক সেইদৰে তেওঁলোকে ডালাখনৰ বাবে এটা মূল্য পৰিশোধ কৰিব লগা হয়, ঠিক সেইদৰে তেওঁলোকে গোশালাৰ বাবে কিছু টকা দিয়ে, তাৰ লগতে এই যি এণ্ট্ৰি ফিজ নামৰ যি এটা অবৈধ গড় সংগ্ৰহ কৰে, সেই ধনো তেওঁলোকে সেই গাড়ীসমূহতে দিয়ে বুলি তেওঁলোকে আমাক জানিবলৈ দিছে। আৰু তেওঁলোকে আমাক জনাইছিলে ট্ৰাক চালকসকলে যে উজনি অসমৰ বা মধ্য অসমৰ যিসমূহ স্থানলৈ তেওঁলোকে সামগ্ৰীসমূহ আনে তাৰ তুলনাত যোৰহাটত এই ধন অতিকৈ বেছি, অৰ্থাৎ
22শ 2018শ এনে ধৰণৰ ধন তেওঁলোকে গাড়ী সমূহত দিবলগা হয় আৰু তাৰ পৰাই সেই কৌশলেৰে সেই ধন কাটি ৰখা হয় বুলি আমাক জানিবলৈ দিছিলে। গতিকে আৰক্ষী তদন্তৰ পিছতে এই সকলো তথ্য পোহৰলৈ অহাৰ যথেষ্ট সম্ভাৱনা আছে আৰু এই ক্ষেত্ৰত আমি অনুসন্ধান কৰি আৰু জানিব পাৰিছোঁ যে যিসমূহ পাৰ্কিং ব্যক্তিগত ট্ৰাকসমূহৰ পাৰ্কিং থাকে সেই পাৰ্কিংসমূহতো এনেধৰণৰ ধনৰ লেনাদেনা হোৱাৰ তথ্য জানিবলৈ দিছে। গতিকে সকলো নিৰ্ভৰ কৰিছে আৰক্ষীৰ ওপৰত। আৰক্ষীয়ে যদি তদন্ত আৰম্ভ কৰে তেনেহ'লে এই ক্ষেত্ৰত আৰু বহুত তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে। ধন্যবাদ গৌতম, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। আৰক্ষীৰ ভূমিকাৰ ওপৰত নিৰ্ভৰ কৰিব এতিয়া সমগ্ৰ বিষয়। এবছৰ পূৰ্বেই নিউজ 18 আমি পোহৰলৈ আনিছিলোঁ, কিন্তু এবছৰ ধৰি এনেধৰণৰ গুণ্ডাৰাজ অব্যাহত আছে আৰু 500 টকাৰ পৰিৱৰ্তে এতিয়া এই পৰিমাণ বৃদ্ধি হৈছে গৈ 2000 টকালৈ। কংগ্ৰেছ বিধায়ক ৱাজেদ আলী চৌধুৰীৰ উগ্ৰ সাম্প্ৰদায়িক মন্তব্য, বিজেপিক হৰুৱাব নোৱাৰিলে মুছলমানে ল'ব লাগিব হিন্দু ধৰ্ম, নহ'লে অসমেৰে অন্য ৰাষ্ট্ৰলৈ যাব লাগিব অসমৰ মুছলমান, লালকিল্লা আৰু তাজমহলো মুছলমানৰ সম্পত্তি বুলি মন্তব্য কৰে ৱাজেদ আলীয়ে। সৰ্বানন্দ সোণোৱাল চৰকাৰক ব্যৰ্থ চৰকাৰ আখ্যা ৱাজেদ আলীৰ, স্বাধীনতাৰ পাছত এই চৰকাৰৰ সমান অন্য চৰকাৰৰ দিনত দুৰ্নীতি হোৱা নাই, এনৰেগা আঁচনিৰ কামৰ বাবেও 20% উৎকোচ দিব লাগে বুলি অভিযোগ ৱাজেদ আলী চৌধুৰীৰ, বিধায়ক পুঁজিৰ কামৰ বাবেও এইখন চৰকাৰক উৎকোচ দিব লাগে বুলি মন্তব্য কৰে বিধায়ক ৱাজেদ আলী চৌধুৰীয়ে। কংগ্ৰেছ বিধায়ক ৱাজেদ আলী চৌধুৰীৰ উগ্ৰ সাম্প্ৰদায়িক মন্তব্য, বিজেপিক হৰুৱাব নোৱাৰিলে মুছলমানে ল'ব লাগিব হিন্দু ধৰ্ম, নহ'লে অসম এৰি অন্য ৰাষ্ট্ৰলৈ যাব লাগিব অসমৰ মুছলমান। স্বাধীনতার পর থেকে যত সরকার হয়েছে এই সবচেয়ে দুর্নীতিগ্রস্ত মন্ত্রিসভা এই সর্বানন্দ সোণোয়ালের মন্ত্রিসভা। ইতিমধ্যে আমাদের দক্ষিণ সাঙ্গলা মানকাচর জেলা পঞ্চায়েতের প্রতিনিধিরা ইতিমধ্যেই তারা মিটিং করে সিদ্ধান্ত নিয়েছে যে আমরা এনডেকার কাজ করবো না। ধুবরী জেলারও একই অবস্থা, মানে এত দুর্নীতি। চারবার এমএলএ হয়েছি, আমরা বাড়িয়েছি এমএলএ ফান্ডের কাজ করতে যে 10% 3% সব মিলিয়ে এমএলএ ফান্ডের টাকারও 20% ঘুষ দিতে হয়। আজকে মাদ্রাসা বন্ধ করলো, আজকে এলআরসি বন্ধ করে দিল, পর্যায়ক্রমে আমাদের অস্তিত্ব শেষ করে দিতেছে। আজকে আগাম দেওয়া বন্ধ করবে, কালকে নামাজ পড়া বন্ধ করবে, কাজে তো আসতেছে সময়। কাজে আমাদের সামনে একটাই রাস্তা আছে, 2021 যদি আমরা এই সাম্প্রদায়িক সরকারকে আসাম থেকে যদি আমরা বিতরণ করতে না পারি তাহলে ভবিষ্যতে আমাদের অধিকার আজকে তো নাই, আমাদের কিন্তু অধিকার নাই। ব্রিটিশের পরাধীনতা থেকে মুক্ত করেছিল এই দেশকে, আবার আমরা এই বিজেপির আমলে আসাম তথা ভারতবর্ষের মুসলমানরা আজকে আমাদের স্বাধীনতা নাই, আমরা পরাধীন। তাহলে এই পরাধীনতা থেকে স্বাধীনতা পাওয়ার জন্য আমাদের গণতন্ত্র